চলিত আই পি এলৰ দুখনকৈ মেচত দুৰ্দান্ত প্রদৰ্শন আগবঢ়াইছে ৰিয়ান পাৰ্গে আৰু ৰিয়ান পাৰ্গৰ যি প্ৰদৰ্শন সেই প্ৰদৰ্শনৰ এতিয়া যিসমূহ ষ্টাৰ ক্ৰিকেটাৰ আছে ষ্টাৰ ক্ৰিকেটাৰসকলে প্ৰশংসাই উপচাৰ কৰাইছে আৰু এই মুহূৰ্তত মোৰ লগত ৰিয়ান বাৰ্গৰ পিতৃ পৰাগ দাস আছে তেওঁৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম দুখনকৈ মেচৰ দুৰ্দান্ত প্রদৰ্শন এতিয়া সকলো ক্ৰিকেটাৰ ক্ৰিকেটৰ মুখত ৰিয়ান পাৰ্গৰ চৰ্চা কিন্তু সেইটো হয় ন সেইটো নেচাৰেল সেইটো অকল ৰিয়ান বুলি নহয় ৰাণ কৰে যেনেকৈ ইয়াৰ আগতে অভিজেক শৰ্মা ৰাণ কৰিছে তেওঁকো ডেফিনেটলি সকলোৱে এপ্ৰিচিয়েট কৰি আছে সেইটো এটা নৰ্মেল বস্তু পাৰফৰ্ম কৰিলে ডেফিনেটলি এপ্ৰিচিয়েট কৰিব বা পাৰফৰ্ম নকৰিলে অকণমান দুই এটা বেলেগ ফালে চিটুৱেশ্যন যায় সেইটো এইটো নৰ্মেল বস্তু কালি যিহেতু যি পাৰফৰ্মেঞ্চ কৰিলে এইট্টি ফ'ৰ ৰান মাৰিলে তাৰপিছত তাৰপিছত আচলতে টিম ইণ্ডিয়াত পোৱাৰ আচলতে তেওঁ সকলোৱে কৈছে টিম ইণ্ডিয়াত পোৱাৰ পোৱা পোৱাৰ যোগ্য আৰু যিহেতু দীৰ্ঘদিনৰ পৰা তেওঁ যিহেতু টিম ইণ্ডিয়াৰ কাৰণে যুঁজি আছে কিন্তু নাই সেইটোতো হয় যিহেতু যোনে ক্ৰিকেট খেলে মই ভাবোঁ যিকেইটা এটা লেবেলৰ ক্ৰিকেট খেলি আছে তেওঁলোকে টিম ইণ্ডিয়াৰ কাৰণে খেলাৰ কাৰণে মানে ফাইট কৰি আছে ট্ৰাই কৰি আছে এতিয়া সেই বস্তুটো আমাৰ হাতত নাই বা প্লেয়াৰটোৰ হাতত নাই পাৰ্ফৰ্মেঞ্চটো প্লেয়াৰটোৰ হাতত আছে কিন্তু বাকীখিনি ৰেষ্ট অফ বি চি চি আই চিলেক্টৰছ বা বাকীখিনি হাতত সেইটো আমাৰ হাতত নাই এতিয়া ৰিয়ানৰ হাতত পাৰফৰ্মেঞ্চটো আছে এনেকৈ যদি সি হোপফুলি এতিয়া জাষ্ট আৰম্ভ হৈছে আৰু বাৰখন মেচ আছে এতিয়া আই পি এলৰ ডমেষ্টিকতহি কৰি গ'ল নিজৰ ক'ব লগাখিনি সেইটো সকলোৱে দেখা পাই আছে ৰেকৰ্ড ব্ৰেকিং দুটা দুটা দেওধৰ আৰু ছৈয়দ মুষ্টাকালি পাৰফৰ্ম কৰিছে এতিয়া সেই বস্তুটোক যদি কণ্টিনিউ কৰি পেলাই যদি আই পি এলতো লৈ যাব পাৰে এতিয়া সেই বস্তু সকলোৱে কৈ আছিলে যে বোলে মানে আই পি এলৰ পাৰফৰ্মেন্সটো হোৱা নাই অকল ড'মেষ্টিক সেইটো বস্তু যেতিয়া লাহে লাহে আকৌ ঢাক্ক খাই যাব বুলি মই ভাবোঁ আৰু ডেফিনিটলি তাৰ কাৰণে হেল্প হ'ব কিন্তু টিম ইণ্ডিয়া যি চান্স পাবলৈ হয় কিন্তু আই পি এলৰ পাৰফৰ্মেন্সটো মেইন ডমেষ্টিক ক্ৰিকেটৰ পাৰফৰ্মেঞ্চ লাগিব কিন্তু আই পি এলৰ যিসকলে পাৰফৰ্মেঞ্চ কৰিছে কিন্তু চাবলৈ যায় অভিষেক শৰ্মা হওক বা আন কোনোবাই হওক তাত টিম ইণ্ডিয়াৰ স্থান লাভ কৰিছে কিন্তু নহয় ন নহয় মই সেইটো কথা কৈছোঁ সেইটো কথা অলৰেডি বি চি চি আই আজি দুই চাৰিমাহত কিছুমান ইণ্টাৰনেশ্যনেল প্লেয়াৰকো ক'লে ন যে বোলে অকল আই পি এলৰ কাৰণে ৰখি থাকিলে নহ'ব ডমেষ্টিকটো সমানে গুৰুত্ব দিব লাগিব এইটো বুলি যে অকল আই পি এলত পাৰফৰ্ম কৰিলে যে ইণ্ডিয়া খেলিব তেনেকুৱাও মই নাভাবোঁ কাৰণ ডমেষ্টিক যিটো আমাৰ ষ্টেজ সেইটো বহুত টাফ ষ্টেজ এটা তাতো পাৰফৰ্ম কৰাটো ইমান ইজি নহয় আৰু সেই পাৰফৰ্মেঞ্চটো যদি কাউণ্ট নহয় তেতিয়াহ'লে ডমেষ্টিক খেলা নেখেলা কোনো মানেই নাই আজি বি চি চি আই যে জোৰ দি আছে ড'মেষ্টিক খেলিব লাগে তাৰ ৰিজন বিহাইণ্ড কি সেইটোৱে ন যে ড'মেষ্টিকটোৱে ইকুৱেলি ইম্পৰ্টেণ্ট আই পি এলত কিন্তু এন চি এ সূৰ্য কুমাৰ যাদৱে এটা টুইট কৈছে যে এন চি এত তেওঁ যিবোৰ ভুল আছিলে সেই ভুলসমূহ কিন্তু আঁতৰাবলৈ বা যিবোৰ আচলতে বেটিঙত যিবোৰ ভুল আছে সেইবোৰ কিছু আঁতৰাবলৈ কিন্তু চেষ্টা কৰিছে এইবাৰ নাই নাই সেইটো এন চি এত সেইটো এক্সোৱেলি সেই বেটিঙো হেৰিৰ কাৰণে যোৱা নাছিলে তাৰ ইঞ্জুৰি ৰিকভাৰীৰ কাৰণে গৈছিলে সি তাতে এমাহ এমাহতকৈ বেছি থাকিলে তেতিয়া সূৰ্য কুমাৰ হাৰ্দিক বহুতকেইটা প্লেয়াৰকৈ লগ পাইছিলে চবেই নিজৰ নিজৰ কিবা এটা প্ৰব্লেমৰ কাৰণে আহিছিলে সেইখিনি সময়ত অকল সেইটোৰ কাৰণে লগ পাইছিলে লগ পোৱাৰ পিছত জেনেৰেলি যিখিনি কথা হয় আৰু প্লাছ চিনিয়ৰ ক্ৰিকেটাৰবিলাকে যেতিয়া দেখা পায় কোনোবা এটা জুনিয়ৰ ক্ৰিকেটাৰ কিবা এটা কাম কৰি আছে বা ট্ৰেইনিঙেই হওক বা যি হওক সেইখিনি বস্তুৰ ওপৰত তেওঁলোকে কমেণ্ট এটা কৰে তেওঁ গা যথেষ্ট বেয়া বুলি কৈছে কালি মেটছৰ পূৰ্বেও তেওঁ গা বেয়া দুদিন ধৰি তেওঁ বেডতে বেডত আছিলে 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 কাৰণ দুদিন ধৰি মানে মেটছৰ আগদিন আগৰ দুদিনে তাৰ আগৰ মেটচ খেলি পেলাই যি বিচনাত সোমাইছে বা বিচনাত পৰিছে সেনেকৈ আছে সি ৰুমতে আছে অকল মেটছৰ আগদিনা সি ওলাইছে অলপ প্ৰেক্টিচ কৰি পেলাইছিল কথা বতৰা হৈছেনে এইটো জেনেৰেল আৰু জেনেৰেল দেউতাক আৰু ল'ৰাৰ মাজত যেনেকে কথা হয় এইটো আমি পাৰফৰ্মেঞ্চ হওক নহওক আমাৰ সেইটো কথা হয় এইটো নৰ্মেল কিন্তু কালি যদি এটা অভাৰ থকাতে কিন্তু সেই চেঞ্চীৰিটো কৰাৰ চান্স আছিল কিন্তু এটা কথা নাই সেইটো আমি সেইটোৱে কথা ন আমি আছিল হল হয় বা ই থাকিলে হল হয় তেনেকুৱা পাৰফৰ্মেঞ্চ দিছে কালি একজেক্টলি ক্ৰিকেটটো সেইটোয়ে বস্তু ন আমি যেনেকৈ কওঁ যেনেকৈ লাষ্ট মেচখনো মুম্বাই আৰু সেই মেটচখন মুম্বাই যদি আজি ৰোহিত শৰ্মা আৰু ঈশান কিষাণ দছ অভাৰ যদি থাকিলে হয় মানে সেইটো এটা থাকি যায় সেইটো ক্ৰিকেটত থাকেই কিন্তু সেইটো মানে সেইটো নহয় একচুৱেলি সেই দিনটোত যিখিনি কৰিবলগা আছে সেইখিনিয়ে হ'ব তাতকৈ ওপৰতো নহয় তলতো নহয় আৰু এটা কথা কালি যিহেতু দক্ষিণ আফ্ৰিকাৰ বলাৰ নট্ৰিজ নট্ৰিজ যিটো বল ওৱান ফৰ্টি ফাইভ নকৰে যিটো বল ওৱান ওৱান ফৰ্টি ফাইভ স্পীডত গৈছিলে তাৰপিছত সেই ওৱান ফৰ্টি ফাইভ স্পীডৰ বলটোত ছয় মাৰি কিন্তু তই সকলোৱে সকলোৱে কিন্তু মন জয় কৰিছিলে এই সেইটোৱে বস্তু সেইটোৰ কাৰণে হ'ল প্ৰেক্টিচ বুলি কয় ন প্ৰেক্টিচ নেইট পাৰফেক্ট কাৰণ প্ৰেক্টিচ যেতিয়া সেইটো লেভেলত যেতিয়া প্ৰেক্টিছ কৰিব আমি সেইটো কথাই পাতি থাকোঁ কাৰণ ইয়াতে সেইখিনি অপৰচুনিটি নাই সেইটো লেভেলত বলাৰ নাপায় কিন্তু যেতিয়া সেই ৰাজস্থানত যায় বা থ্ৰ' ডাউন পায় বা বেলেগত যায় তাক মই সেইটো কথাই কওঁ যে কোনটো লেভেলৰ পেচ বলিং খেলি আছে বা কোনটো লেভেল যিহেতুকে আমি ওৱান ফৰ্টি ওৱান ফৰ্টি ফাইভ খেলিব লাগিব তাৰমানে আমি ওৱান ফিফটি লেভেলৰ পেচটো আমি ওৱান ফিফটি লেভেলত প্ৰেক্টিটো কৰিব লাগিব তেতিয়া কাৰণে আমি ওৱান ফৰ্টি ওৱান ফৰ্টি ফাইভটো আমাৰ কাৰণে ইজি হ'ব সেইটো হিচাপত প্ৰেক্টিছ কৰিব লাগিব সেইটো হিচাপত সি ডেফিনেট কৰি আছিলে সেই তাৰে ৰিজাল্ট পাইছে ইয়াৰ যি কনষ্টিটুৱেঞ্চি কিন্তু লাগিব এইটো যিটো ফৰ্ম হৈ আছে সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট সেইটো সঁচা কথা কাৰণ মানে সদায় ক্ৰিকেটৰ ৰাণ নহয় চৈধ্যখন মেচত যদি চৈধ্যখন হ'ব সেইটো কোনো গেৰাণ্টি নাই দিব নোৱাৰে কেতিয়াবা হৈ যাব পাৰে যেনেকৈ আজি মুস্তাকালিখি যিটো কাম কৰিলে সাতটা পঞ্চাছখন যদি মাৰিছে সেইটো সদায় হোৱা বস্তু নহয় কিন্তু তথাপিতো যিটো পাৰফ পাৰফৰ্মেঞ্চৰ যিটো এভাৰেজ মানে যিটো এটা চৈধ্যখন মেচত যদি দহখনতো যদি কৰিব পাৰে ডেফিনেটলি সেইটো মই ভাল চাইম বুলি ভাবোঁ দুটা তিনিটা বছৰ দুই বছৰ ধৰি কিন্তু সমালোচনাৰ যথেষ্ট সন্মুখীন হৈছিলে কিন্তু যোগ্য প্ৰত্যুত্তৰ দিছে এইটো সেইটো থাকিব সেইটো থাকিব মই অলপ আগতে ক'লোৱে নহয় সেইটো থাকিবই সেইটো পাৰফৰ্ম কৰিলে ভাল ক'ব পাৰফৰ্ম নকৰিলে বেয়া ক'ব ক্ৰিটিচাইজ কৰিব এইটো থাকিব পাৰ্ট অফ গেম আমাৰ চেনেলৰ জৰিয়তে পিতৃ হিচাপে ৰিয়ানক কি ক'ব বিচাৰিব সেইটো তেওঁ সেয়া তেওঁ এতিয়া আই পি এল খেলি আছে এইটো অলৰেডি তাৰ লগত কথা হৈ আছে ন মানে পাৰ্চনেলি যেতিয়া কথা হৈ আছে আৰু চেনেলৰ প্ৰতি যোৱা কথা নাই আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছে ৰিয়ান ৰিয়ান পাৰ্গৰ পিতৃ আৰু তেখেতে যিহেতু বিগত যিসমূহ মেচ আছে বা হ'বলগীয়া যিসমূহ মেচ আছে সেই মেচসমূহ ভাল খেল প্ৰদৰ্শন কৰিব বুলি সকলোৱে আশা কৰিছে আৰু এদিন নহয় এদিন তেওঁ টিম ইণ্ডিয়াত যিহেতু স্থান লাভ কৰি লাভ কৰিব বুলি সকলো অসমবাসী এটাই কামনা বা এটাই আশা কৰিছে যে ৰিয়ানে টিম ইণ্ডিয়াত খেলিব আৰু অসমৰ গৌৰ অসমক গৌৰৱান্বিত কৰিব